নমস্কাৰ বন্ধু, অকল এই যে লাইটিং কোম্পানীৰ তৰফৰ পৰা সকলোকে মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই আজি আপোনালোকক দেখাবলৈ লৈছোঁ এটা ইণ্ডিয়ান ফ্ৰিজৰ কোম্পানী 8 নম্বৰ হোলাৰ, আৰু এই 8 নম্বৰ হোলাৰৰ মই লাইভ ডেমো আজি আপোনালোকৰ ওচৰত দাঙি ধৰিম। এইটো হয় ইণ্ডিয়ান ফ্ৰিজৰ কোম্পানী, এটা 8 নম্বৰ হোলাৰ হয়। এই হোলাৰবিলাক আমি ডিজেল ইঞ্জিনৰ লগত ইউজ কৰিছোঁ। এইটো বিগ এছপি ডিজেল ইঞ্জিন হয়, 20 SP বিছ ঘোঁৰা। এই বিছ ঘোঁৰাৰ লগত আমি ইণ্ডিয়ান ফ্ৰিজৰ 8 নম্বৰ হোলাৰ, ইয়াতে কোনো ভোগ দিব নালাগে, চাউলটো অট'মেটিক ছাড়া হৈ ওলায়। সেই হিচাপত মই আজি লাইভ ডেমো আজি আপোনালোকৰ ওচৰত দাঙি ধৰিছোঁ। গতিকে এই ধৰণৰ যদি ৰাইচ মিল আপোনালোকক লাগে, আপোনালোকে যোগাযোগ কৰি ল'ব পাৰিব। গতিকে এই মেচিনবিলাক আমাৰ এভেইলেবল ষ্টক আছে, আপোনালোকে অল অসমৰ কুৰিয়াৰ ছাৰ্ভিচৰ মাধ্যমত ল'ব পাৰিব। গতিকে আমি অলৰেডি ধান ইয়াতে দিছোঁ, এই আমি ধান আমি অলৰেডি প্ৰেক্টিকেল কৰি আপোনালোকৰ ওচৰত লাইভ ডেমো ভিডিঅ'টো আপোনালোকৰ ওচৰত দাঙি ধৰিছোঁ। গতিকে মই আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ, যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেখেতসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলক মই ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাইছোঁ। মই দেখাইছোঁ ইয়াৰ মেচিনখন ষ্টাৰ্ট দিছোঁ। এইটো 20 SP ডিজেল ইঞ্জিন হয়, খুব হেভি কোৱালিটিৰ ডিজেল ইঞ্জিন। মই এতিয়া মেচিনখন ষ্টাৰ্ট দি আপোনালোকৰ ওচৰত লাইভ ডেমো যিহেতু আপোনালোকৰ আপোনালোকে প্ৰশ্নৰ পৰা সকলোকে চাই লওক। এতিয়া মই মেচিনখন ষ্টাৰ্ট দিছোঁ।